নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকৈ মই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই চিকেন কচা বনাবলৈ গৈ আছোঁ। প্লিজ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টি চাই থাকিব আৰু মোক জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টি চাই কেনে লাগিল। ওজনৰ মুৰ্গীটো এতিয়া মই কাটি লওঁ। মাংস কাটি ল'লোঁ। এতিয়া মাংসখিনি মেৰিনেট কৰি পেলাই আধা ঘণ্টা ৰাখি দিম। তেল দিছোঁ অকণমান, হালধি, অলপ জলকীয়া গুড়ি দিছোঁ, জিৰা। এতিয়া নিমখ নিদিওঁ, নিমখ পিছত দিম। এইখিনি মই ভালদৰে মেৰিনেট কৰি ল'ম। মাংসত যিখিনি মছলা লাগে সেইখিনি মছলাখিনি মই অকণমান ভাজি পেলাই তাৰপিছত পটাত পিচি ল'ম। অকণমান দিছোঁ জিৰা, শুকান জলকীয়া, জালুক, এইখিনি অকণমান গৰম কৰি পেলাই তাৰপিছত পটাত পিচি ল'ম। গৰম হ'ল, কেৰাহীত তেল দিছোঁ। এতিয়া মাংস বনাবৰ কাৰণে পিঁয়াজ বেছি নকৰোঁ, কাৰণ মাংস ভাজোঁতে পিঁয়াজ ভজা হ'বই। আৰু মই যিকোনো আঞ্জা বনালে মই পিঁয়াজখিনি মই একদম ৰঙচুৱা নকৰোঁ। হয়তো আপোনালোকে বিভিন্ন মোৰ ভিডিঅ'বিলাকে দেখি থাকে। এতিয়া দিম মই তেলতে আদা নহৰু থেতলা, তাৰপিছত দিম মই ইয়াত শুকান জলকীয়া, জিৰাই পিছা। এনেকৈ খুব সোৱাদ হয়, একদম বেলেগ এটা সোৱাদ আহে। গোটা জিৰা, শুকান জলকীয়া এনেকৈ দি দিলে, সেইটো কাশ্মীৰী যে শুকান জলকীয়া, সেইটো বিলাহী। মছলাখিনি ভাজিলোঁ, এতিয়া মাংস দি দিছোঁ। মই একেবাৰে দি দিছোঁ। মেৰিনেট কৰোঁতে নিমখ দিয়া নাই, গতিকে এতিয়া মই জোখমতে দিছোঁ নিমখ। নিমখ দিয়াৰ পিছত অকণমান লৰাই মেলি ঢাকনি দি মই এইখিনি বেছি সময় নালাগে, 10-12 মিনিট ভাজিম। মাংসৰ পৰা হৈ গ'ল, 2 মিনিটমান ৰাখি দিলে হৈ যাবগৈ। একেবাৰতে পানী দি দিম, বেছি পানী নিদিওঁ, অকণমান থপথপীয়া কৰিম। অকণমান পানী দিম, বেছি নিদিওঁ। এইখিনি আৰু 5 মিনিট অকণমান কম জুইত উতলিবলৈ দিম, তেতিয়াহ'লে খুব টেষ্টি হয়। মাংস হৈয়ে গ'ল, এতিয়া মান ধনিয়া দি পেলাই অকণমান লৰাই মেলি নমাই লওঁ। মানে লেগ পিচ দি দেই, খাবি।
টেষ্টি চিকেন কচাখিনি খুব মজা ভাল হৈছে ন ভাল হৈছে ভাল হৈছে ন বোলো ইমান মজা হৈছে ন চিকেন কষা টেষ্টি খুব সোৱাদ হৈছে দীপা ভাল হৈছে নে ভাল হৈছে খুব ভাল হৈছে তই পানী দিয় তাইক ইমান মজা আপোনাৰ কিবা টেষ্ট হৈছে ন সঁচাকে মজা লাগিছে গন্ধটো যে খুব ধুনীয়া হৈছে জালুক দিলে এটা কিবা বেলেগ এটা সোৱাদ আহে ন জালুক ভাল লাগিছে বন বাখৰ দিলে খুব ভাল লাগে খাই পেলাই গন্ধটো কিবা বেলেগ এটা টেষ্ট আহে আৰু জালুকে বেছি গুড়া জালুকে জিৰাতকৈ গোটা জিৰাটো বেছি ভাল বন্ধু বান্ধৱীসকল আপোনালোকে আমাক জনাবলৈ নেপাহৰিব যে আজি আমাৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিলে যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আমাৰ ভিডিঅ'সমূহ আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব আজিলৈ আহিছোঁ নমস্কাৰ আমাৰ ভিডিঅ'বোৰ চাই থাকিব মৰম দিব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আমাৰ ভিডিঅ'সমূহ আপোনালোকে আগুৱাই লৈ যাব মৰম দিব